নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ ইউটিউব চেনেল আসামী জিকে ৱৰ্ল্ডলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি আমি আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট 26,441টা পোষ্ট আৰু মেডিকেলৰ ডি এইচ এছ, আয়ুষ, ডি এম ই, ডি এইচ এছ এফ ডব্লিউ আৰু এ পি এছ চি জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্টৰ 17টা পোষ্টকে ধৰি অসমৰ বিভিন্ন চৰকাৰী এক্সামবোৰত অহা কিছু প্ৰশ্ন আলোচনা কৰিম। আশা কৰোঁ আপোনালোকে আমাৰ ভিডিঅ' স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু কাষত থকা বেল আইকন প্ৰেছ কৰি অল কৰিব, যাতে আমি আপলোড দিয়া সকলো ভিডিঅ' আপোনালোকৰ ওচৰত ন'টিফিকেশ্যন যায়। আৰু আপোনালোকে ট্ৰাই কৰিব এনচাৰসমূহ কমেণ্ট বক্সত জনাব আৰু লগতে আমাৰ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেনেহ'লে বলক পলম নকৰি আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ ওচৰত সাধাৰণ জ্ঞানৰ কিছু প্ৰশ্ন লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টি স্কিপ নকৰাকৈ শেষলৈকে চাব। প্ৰথম প্ৰশ্নটি হৈছে, কামাখ্যা মন্দিৰ কোনখন পাহাৰত অৱস্থিত? উত্তৰটি হৈছে নীলাচল পাহাৰত। দ্বিতীয় প্ৰশ্নটি হৈছে, কিমান চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰ কৰা হয়? উত্তৰটি হৈছে 1973 চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰ কৰা হয়। তৃতীয় প্ৰশ্নটি হৈছে, কিমান চনত অসম সাহিত্য সভা গঠন হৈছিল? উত্তৰটি হৈছে 1917 চনত অসম সাহিত্য সভা গঠন হৈছিল। চাৰি নম্বৰ প্ৰশ্নটি হৈছে, অসম সাহিত্য সভা প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল? অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল? শিৱসাগৰত অনুষ্ঠিত হৈছিল। পাঁচ নম্বৰ প্ৰশ্নটি হৈছে, অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিল? উত্তৰটি হৈছে পদ্মনাথ গোহাঁই বৰুৱা। ছয় নম্বৰ প্ৰশ্নটি হৈছে, অসমত বৰ্তমান কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে? উত্তৰটি হৈছে অসমত বৰ্তমান 7খন ৰাষ্ট্ৰীয় উদ্যান আছে। সাত নম্বৰ প্ৰশ্নটি হৈছে, ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা নৰনাৰায়ণ সেতুৱে কোন দুখন ঠাই সংলগ্ন কৰিছে? উত্তৰটি হৈছে পঞ্চৰত্ন আৰু যোগীঘোপা। আঠ নম্বৰ প্ৰশ্নটি হৈছে, অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিল? উত্তৰটি হৈছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ অসমৰ প্ৰথম মুখ্যমন্ত্ৰী আছিল। ন নম্বৰ প্ৰশ্নটি হৈছে, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম কেতিয়া হৈছিল? উত্তৰটি হৈছে 1449 চনত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হৈছিল। দহ নম্বৰ প্ৰশ্নটি হৈছে, মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ জন্ম কেতিয়া হৈছিল? উত্তৰটি হৈছে 1499 চনত মাধৱদেৱৰ জন্ম হৈছিল। এঘাৰ নম্বৰ প্ৰশ্নটি হৈছে, প্ৰথম অসমীয়া বোলছবি জয়মতী কেতিয়া মুক্তি লাভ কৰিছিল? উত্তৰটি হৈছে 1935 চনত 10 মাৰ্চত অসমীয়া বোলছবি জয়মতীয়ে মুক্তি লাভ কৰিছিল। বাৰ নম্বৰ প্ৰশ্নটি হৈছে, প্ৰথম অসমীয়া বোলছবি জয়মতীৰ পৰিচালক কোন আছিল? উত্তৰটি হৈছে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা অসমীয়া বোলছবি জয়মতীৰ পৰিচালক আছিল। তেৰ নম্বৰ প্ৰশ্নটি হৈছে, অভিৰুচি ক্ৰীড়া দিৱস কিমান তাৰিখে পালন কৰা হয়? উত্তৰটি হৈছে 3 ছেপ্টেম্বৰ। অভিৰুচি ক্ৰীড়া দিৱস কেতিয়া পালন কৰা হয়? 3 ছেপ্টেম্বৰত। চৈধ্য নম্বৰ প্ৰশ্নটি হৈছে, অভিৰুচি ক্ৰীড়া দিৱস কোনজন দৌৰ ক্ৰীড়াবিধৰ জন্মদিন উপলক্ষে পালন কৰা হয়? উত্তৰটি হৈছে ভোগেশ্বৰ বৰুৱা। ভোগেশ্বৰ বৰুৱাৰ দৌৰ ক্ৰীড়াবিধৰ জন্মদিন উপলক্ষে পালন কৰা হয়। পোন্ধৰ নম্বৰ প্ৰশ্নটি হৈছে, ভোগেশ্বৰ বৰুৱাই কিমান চনত এছিয়ান গেমছত সোণৰ পদক লাভ কৰিছিল? উত্তৰটি হৈছে 1966 চনত ভোগেশ্বৰ বৰুৱাই এছিয়ান গেমত সোণৰ পদক লাভ কৰিছিল। ষোল্ল নম্বৰ প্ৰশ্নটি হৈছে, আহোম ৰজাৰ অন্তিমজন ৰজা কোন আছিল? উত্তৰটি হৈছে পুৰন্দৰ সিংহ। পুৰন্দৰ সিংহ আহোম ৰজাৰ অন্তিমজন ৰজা আছিল। সোতৰ নম্বৰ প্ৰশ্নটি হৈছে, কিমান চনত ইয়ানডাবু সন্ধি স্বাক্ষৰিত কৰা হৈছিল? উত্তৰ
নিযুক্তি হৈছে 1826 চনৰ 24 ফেব্ৰুৱাৰীত ইয়াণ্ডাবু সন্ধি স্বাক্ষৰিত কৰা হৈছিল। 18 নম্বৰ প্ৰশ্নটি হৈছে অসমৰ জাতীয় সংগীত অ' মোৰ আপোনাৰ দেশ প্ৰথমে কোনখন আলোচনীত প্ৰকাশিত কৰা হৈছিল? উত্তৰটি হৈছে বাঁহী বাঁহীত প্ৰকাশিত কৰা হৈছিল। 19 নম্বৰ প্ৰশ্নটি হৈছে জ্ঞানপীঠ বঁটা বিজয় প্ৰথম অসমীয়া ব্যক্তি কোন? উত্তৰটি হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য জ্ঞানপীঠ বঁটা বিজয় প্ৰথম অসমীয়া ব্যক্তি। 20 নম্বৰ প্ৰশ্নটি হৈছে সাহিত্য একাডেমী বঁটা বিজয় প্ৰথম অসমীয়া সাহিত্যিক কোন? উত্তৰটি হৈছে যতীন্দ্ৰনাথ দ্বাৰা। যতীন্দ্ৰনাথ দ্বাৰা বিজয় প্ৰথম। 21 নম্বৰ প্ৰশ্নটি হৈছে কাৰ ৰাজত্বকালত চীনা পৰিব্ৰাজক হিউৱেন চাং অসম কামৰূপলৈ আহিছিল? উত্তৰটি হৈছে ভাস্কৰ বৰ্মন। 22 নম্বৰ প্ৰশ্নটি হৈছে আহোম ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল? উত্তৰটি হৈছে স্বৰ্গদেউ চাওলুং চুকাফাই 1228 খ্ৰীষ্টাব্দত প্ৰতিষ্ঠা কৰিছিল। আজি ভিডিঅ'টি এইটো শেষৰটি প্ৰশ্ন আছিল। যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিল, প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।